নমস্কাৰ প্ৰিয় দৰ্শক, আন এটা সঁচা ঘটনালৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ। এগৰাকী ছোৱালীক বিয়া পাতি অনাৰ পিছত প্ৰথম নিশা যেতিয়া দৰা কইনা লগ হৈছিল, তেতিয়া দৰাই উৰণিখন গুচাই কইনাৰ ফালে চাই আনন্দত ক'ব নোৱাৰা হৈ পৰিছিল, কাৰণ সেই কইনাজনী বহুত বেছি ধুনীয়া আছিল। কইনাৰ ফালে চাই দৰাজনৰ চকু থৰ হৈ পৰিছিল। দৰাজনে কইনাক ক'লে, তোমাক বহুত ধুনীয়া লাগিছে, তুমি ইমান বেছি ধুনীয়া হ'বা বুলি মই ভবাই নাছিলোঁ। দৰাজনে এইদৰে কোৱাৰ লগে লগে সেই কইনাজনীৰ দুচকুৰে চকুলো নিগৰি আহিল। তেতিয়া দৰাজন খুবেই আচৰিত হ'ল। দৰাজনে ভাবিলে, মইতো এওঁক কান্দিবলগীয়া একো কথাই কোৱা নাছিলোঁ, কিন্তু মই এইদৰে কোৱাৰ পিছতেই তেওঁ কান্দিছে কিয়? দৰাই কইনাৰ হাত দুখনত খামুচি ধৰি ক'লে, কি হ'ল, তুমি এনেদৰে কান্দিছা কিয়? মোৰ ওচৰত বৰ্তমান একোৰেই অভাৱ নাই, মই তোমাক বিচৰা ধৰণে সুখী ৰাখিব পাৰিম। তেতিয়া কইনাজনীয়ে ক'লে, আজি নিশা আপুনি মোক যিমান সুখ দিব পাৰে দিয়ক, মোৰ পৰা যি লাগে লৈ লওক, যি মন যায় কৰক, আপোনাৰ মোৰ ওপৰত সম্পূৰ্ণ অধিকাৰ আছে, কিন্তু কাইলৈ মোৰ ডেড বডি মোৰ ঘৰলৈ পঠিয়াই দিব। এই কথা শুনি দৰাজন একেবাৰে অবাক হৈ পৰিল। আচলতে কইনাগৰাকীয়ে দৰাক প্ৰথম নিশাই এইদৰে কিয় কৈছিল, কিয় সেই নিশাই শেষ নিশা বুলি কৈছিল, জানিলে আপুনিও আচৰিত হৈ পৰিব। মূল কথাখিনি আৰম্ভ কৰাৰ পূৰ্বে আপোনালৈ আমাৰ এটাই অনুৰোধ, অনুগ্ৰহ কৰি কমেণ্টত আপোনাৰ নাম বা আপোনাৰ অঞ্চলৰ নাম উল্লেখ কৰি এই কাহিনীটো শেষ পৰ্যন্ত শুনি যাওক। প্ৰিয় দৰ্শক, এই ঘটনাটো উত্তৰ প্ৰদেশৰ বস্তি জিলাৰ গৌৰ থানাৰ অন্তৰ্গত এটা অঞ্চলত সংঘটিত হৈছিল। গৌৰ থানাৰ অন্তৰ্গত অঞ্চলটোৰ পৰা চাৰিগৰাকী যুৱতী সদায় বস্তি চহৰৰ এখন কলেজলৈ গৈছিল। সেই চাৰিওজনী ছোৱালী একে বয়সৰে আছিল আৰু সিহঁত একেখন গাঁৱৰে আছিল। লগতে সিহঁত চাৰিওজনী BSc ফাইনেল ইয়েৰৰ ছাত্ৰী আছিল। গাঁৱৰ পৰা ছোৱালী চাৰিজনীয়ে পঢ়া কলেজৰ দূৰত্ব প্ৰায় 20 কিলোমিটাৰ আছিল। সেই ৰাস্তাতে এখন নদীও আছে, নদীখনৰ নাম কুৱানো। কুৱানো নদীৰ ওপৰত এখন দলং আছে আৰু সেই দলংখনত উঠিলে দেখিবলৈ পৰিৱেশটো মনোমোহা হৈ পৰে। সেইবাবেই বহু যাত্ৰীয়ে কুৱানো নদীত থকা দলংখনত কিছু সময় ৰৈ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰে, ছেলফিও লয়। ইয়াৰ উপৰিও সেই দলংখনত উঠি বৰশী, জাপাং আদিৰে একাংশ মাছমৰীয়াই মাজে সময়ে মাছ ধৰাও দেখা গৈছিল। BSc ফাইনেল ইয়েৰত পঢ়া সেই ছোৱালীকেইজনীয়েও সদায় সেই দলংখনতে ৰৈ আড্ডা মাৰিছিল। নদীত মাছ ধৰা মাছমৰীয়াসকলৰ মাজতে এটা ল'ৰাও আছিল, সি মাছ ধৰাত বাকী সকলোতকৈ পাকৈত আছিল। সেই যুৱকজনৰ নাম আছিল চনু নিচাদ। চনু নিচাদে সদায় আনতকৈ বেছি মাছ ধৰিবলৈ সক্ষম হৈছিল। সেই চাৰিওজনী ছোৱালীৰ মাজৰ এজনী ছোৱালীৰ নাম আছিল সীমা সিং। সীমা সিঙে মাছ ধৰা চাই বহুত ভাল পাইছিল। এদিন সীমা সিং নামৰ ছোৱালীজনীয়ে মাছ ধৰি থকা চনু নিচাদ নামৰ যুৱকজনৰ ওচৰলৈ আহি ক'লে যে, মোকো মাছ ধৰিবলৈ শিকাই দিয়ক। তেতিয়া চনুৱে ক'লে যে, তুমি এইবোৰ কাম কৰিব নালাগে, এইবোৰ কৰিলে তোমাৰ কাপোৰ লেতেৰা হ'ব। কিন্তু সীমা সিঙে যুৱকজনক মাছ ধৰিবলৈ শিকাই দিবলৈ বাৰে বাৰে অনুৰোধ কৰিলে। তেতিয়া চনু নিচাদে ক'লে, বাৰু ঠিক আছে, মই কেইবাটাও বৰশী পাতি থৈছোঁ, যেতিয়াই কোনোবা এটা বৰশীত মাছ লাগিব তেতিয়া তুমি সেই বৰশীটো জোৰকৈ দাঙি আনিবা। তাৰপিছত চনু নিচাদৰ কাষতে থিয় হৈ সীমাই বৰশীকেইটালৈ চাই থাকিল। কিছু সময়ৰ পিছত এটা বৰশীত মাছ লাগিল। তেতিয়া চনুৱে ক'লে, বৰশীটো সোনকালে দাঙা, মাছ লাগি আছে। সীমাই বৰশীটো দাঙিবলৈ চেষ্টা কৰিলে, কিন্তু মাছটো অলপ ডাঙৰ আছিল, সেইবাবে তাই বৰশীটো ওপৰলৈ উঠাই আনিব পৰা নাছিল। সীমাই চনুক ক'লে, আপুনিও ধৰক, নহ'লে মাছটো এৰাই যাব এতিয়া। তাৰপিছত চনুৱেও বৰশীটো ধৰি মাছটো তুলি আনিলে। বৰশীৰে মাছ ধৰি সেইদিনা সীমা বহুত আনন্দিত হৈছিল। তাৰপিছত লগৰ কেইজনীৰ লগত সীমা ঘৰলৈ গুচি গ'ল, কিন্তু চনু নিচাদৰ মনত সীমাৰ প্ৰতি প্ৰেমৰ ভাৱ জাগ্ৰত হ'ল। বৰশীৰে মাছ ধৰাৰ সময়ত চনু আৰু সীমাই এজনে আনজনৰ হাতত অজানিতে স্পৰ্শ কৰিছিল, আৰু সেই স্পৰ্শই চনুৰ মনত সীমাৰ প্ৰতি ভালপোৱা জগাই তুলিলে। দিনত দলঙৰ ওপৰত সীমাৰ সৈতে বৰশীৰে মাছ ধৰা সেই মুহূৰ্তটোৰ কথাকে ভাবি ভাবি চনুৱে নিশাটো উজাগৰি পাৰ কৰি দিলে। পিছদিনা পুৱা পুনৰ বৰশীবোৰ লৈ চনুৱে কুৱানো নদীৰ ওপৰত থকা দলংখনলৈ গ'ল। সেই সময়তে সীমাই লগৰ কেইজনীৰ লগত কলেজলৈ আহি আছিল। চনুক দেখা পাই সীমাই ক'লে, কি হ'ল, আজি আপুনি ইমান সোনকালে আহিল যে? তেতিয়া চনুৱে ক'লে, ঘৰত এনেই থকাতকৈ গুচি আহিলোঁ। তেতিয়া সীমাই ক'লে, ঠিক আছে, কলেজৰ পৰা উভতি আহি আজি মই আপোনাৰ লগত পুনৰ বৰশী বাম, আপুনি তেতিয়ালৈকে ইয়াত থাকিবতো? তেতিয়া চনুৱে ক'লে, থাকিম থাকিম, মই একেবাৰে সন্ধিয়ালৈকে থাকিম। আচলতে চনুৱে সেইদিনা সীমাক লগ পাবলৈকে সোনকালে গৈছিল, কাৰণ সি তাইৰ প্ৰেমত পৰিছিল। তাৰপিছত বিয়লি 3 বজাত লগৰ কেইজনীৰ লগত সীমা কলেজৰ পৰা উভতি আহিল। আহিয়েই সীমাই গৈ চনুৰ কাষত বহি ল'লে।
আৰু কলে কোনটো বৰশীত মাছ লাগি আছে কওক, আজি মই অকলেই উঠাম। প্ৰিয় দৰ্শক, সোণুৱে পাতি থোৱা চাৰিওটা বৰশীতে বহু সময় আগতেই মাছ লাগি আছিল। সোণুৱে ইচ্ছা কৰি সেই মাছ উঠোৱা নাছিল, সীমাৰ লগত ধৰিম বুলিয়েই সি বাট চাই আছিল। সোণুৱে কলে, সেইটো বৰশীত লাগি আছে, সোনকালে উঠোৱা। যিহেতু দলঙৰ পৰা নদীখন বহুত তলত আছিল, সেইবাবে সেইদিনাও সীমাই অকলে বৰশী দাঙিব পৰা নাছিল। গতিকে সোণুৱেও বৰশীৰ মাৰিডালত ধৰি তাইৰ লগত এটা এটাকৈ মাছ ওপৰলৈ তুলি আনিলে। সেইদিনাও সীমাৰ হাতৰ আঙুলি, চুলি আদি সোণুৰ গাত লাগিছিল। বৰশীৰ পৰা মাছ উঠাওঁতে সীমায়ো তাৰ হাতত স্পৰ্শ কৰিছিল। সেইদিনা প্ৰথম দিনাতকৈ সীমা বহুত বেছি আনন্দিত হৈছিল, কাৰণ চাৰিটা মাছ তাই বৰশীৰ পৰা তুলিছিল। লগৰ কেইজনীৰ সৈতে সীমা উভতি যাব খোজোতে সোণুৱে কলে, তুমি খালী হাতে যাব নালাগে, তুমিওতো মাছ ধৰিছিলা, মাছ এটা লৈ যোৱা। তেতিয়া সীমাই কলে, মই এতিয়া ৰাস্তাৰে মাছ লৈ গ'লে মানুহে হাঁহিব, নালাগে, নিনিও। তেতিয়া সীমাৰ লগৰ এজনীয়ে সোণুক কলে, আপোনাৰ যদি ইমানেই মাছ খুৱাবলৈ মন গৈছে তেন্তে নিজেই বনাই খুৱাব এদিন। এইদৰে কৈ হাঁহি হাঁহি সিহঁত ঘৰলৈ গুচি গ'ল। ইফালে সীমাৰ কথা ভাবি ভাবি সেইদিনা নিশাও সোণু নিচাদে ইকাতি সিকাতিকৈ সময় পাৰ কৰিলে। কিন্তু কিবা কামৰ বাবে পিছদিনা ৰাতিপুৱা সোণুৱে বৰশী বাবলৈ যাব নোৱাৰিলে। কলেজলৈ যোৱাৰ সময়ত সীমা আৰু লগৰ কেইজনীয়ে সোণুক দলঙত দেখা নাপালে। কাম শেষ কৰি সোণুৱে 3 বজাৰ পূৰ্বেই বৰশীকেইটা লৈ দলংখনত উপস্থিত হ'ল আৰু সোণুৱে খুব ধুনীয়াকৈ ঘৰত মাছ বনাই লৈও আহিছিল। তাৰপিছত 3 বজাত কলেজৰ পৰা আহি সীমা আৰু লগৰ কেইজনী দলংখনত উপস্থিত হ'ল আৰু চিধাই সোণুৰ কাষলৈ গ'ল। সোণুৱে বেগত ভৰাই অনা টিফিনটো সিহঁতলৈ আগবঢ়াই দি ক'লে, লোৱা, মই আজি মাছ বনাই আনিছোঁ, টেষ্ট কৰা। তেতিয়া সীমাই ক'লে, আৰে, আমিতো ধেমালিকৈহে কৈছিলোঁ, আপুনিতো সঁচাকৈয়ে মাছ বনাই আনিলে। এতিয়া মানে আমি ৰাস্তাৰে মাছ চুবাই চুবাই যাব লাগিব, এইবুলি কৈ সিহঁতে হাঁহিবলৈ ধৰিলে। তেতিয়া সোণুৱে ক'লে, একো নহয়, খোৱা। তেতিয়া সীমাৰ লগৰ এজনীয়ে ক'লে যে এই দলঙৰ ওপৰত নাখাওঁ, বেলেগ ক'ৰবাত খাওঁগৈ। তেতিয়া সোণুৱে সিহঁতক দলঙৰ কাষৰ এডোখৰ নিৰ্জন ঠাইলৈ লৈ গ'ল আৰু সিহঁতে সোণুৰ টিফিনৰ পৰা মাছ খাই নদীত হাত মুখ ধুই ঘৰলৈ গুচি গ'ল। কিন্তু ৰাস্তাৰে গৈ থাকোঁতে লগৰ কেইজনীয়ে সীমাক জোকাবলৈ আৰম্ভ কৰিলে। সিহঁতে সীমাক ক'লে, সীমা, এনেকুৱা ল'ৰা ক'ত পাবি, তোৰ বাবে সি মাছ বনাই আনিছে। তেতিয়া সীমাই খং কৰি ক'লে, আৰে, মই অকলে খাইছোঁ নেকি, তহঁতেওতো খাইছিলি আৰু তহঁতেহে তাক মাছ বনাই খুৱাবলৈ কৈছিলি। তেতিয়া লগৰ কেইজনীয়ে ক'লে, হ'ব হ'ব, ইমান খং কৰিব নালাগে, কিন্তু ল'ৰাটো সঁচাকৈয়ে ভাল। প্ৰিয় দৰ্শক, প্ৰথম প্ৰেম যাৰে তাৰে লগত হৈ যাব পাৰে। সীমাৰ লগৰ কেইজনীয়ে ধেমালিকৈ কৈছিল যদিও সীমাই সেই কথাবোৰ ছিৰিয়াছলি লৈ ল'লে। ঘৰলৈ যোৱাৰ পিছত সীমায়ো সোণুৰ কথা ভাবিবলৈ ধৰিলে আৰু সীমাৰ মনতো সোণুৰ প্ৰতি ভালপোৱাৰ ভাৱ এটা জাগি উঠিল। পিছদিনা পুনৰ কলেজলৈ যোৱাৰ সময়ত সীমাই সোণুক দলঙত লগ পালে আৰু মিচিকীয়া হাঁহি এটা মাৰি তাই ক'লে যে গুচি নাযাব, আকৌ কলেজৰ পৰা আহি লগ পাম। এইদৰে কৈ তাই কলেজলৈ গ'ল আৰু 3 বজাত ঘূৰি আহি সোণুৰ কাষলৈ গৈ সীমাই ক'লে, পকৰি খাব নেকি? সোণুৱে ক'লে, পকৰি? সীমাই ক'লে, অঁ, আপোনাৰ বাবে মই গৰম গৰম পকৰি লৈ আহিছোঁ। তেতিয়া সোণুৱে ক'লে, কেলৈনো আনিব লাগে, মাছ খোৱাৰ ধাৰ মাৰিব খুজিছা নেকি? এইদৰে হাঁহি মাতি আগদিনা মাছ খোৱা সেই ঠাইখিনিলৈ গৈ সীমা আৰু লগৰ কেইজনী আৰু সোণুৱে পকৰি খোৱাত লাগিল। পকৰি খাই থকাৰ সময়ত সীমাই ক'লে, আপুনি আমাক মাছ বনাই খুৱাইছিল, আমিও আপোনাক পকৰি খুৱালোঁ। তেতিয়া সোণুৱে ক'লে, মইতো তোমাক মাছ ধৰিবলৈও শিকালোঁ, তেন্তে তুমি মোক এতিয়া কি শিকাবা? তেতিয়া সীমাই ক'লে, আমি কি শিকাম আপোনাক, আমি কলেজলৈ যাওঁ, পঢ়া শুনা কৰোঁ, তাৰ বাহিৰে বেলেগ শিকাব পৰা আমাৰনো কি আছে? তেতিয়া সোণুৱে ক'লে, পঢ়া শুনা মোক শিকাব নালাগে, ময়ো পঢ়া শুনা কৰি থৈছোঁ, মই লক্ষ্ণৌৰ পৰা ডি ফাৰ্ম কমপ্লিট কৰিছোঁ। সোণুৰ কথা শুনি সীমা আৰু লগৰ কেইজনী আচৰিত হৈ পৰিল। সিহঁতে সুধিলে, তেন্তে আপুনি মাছ কিয় ধৰি থাকে? সোণুৱে ক'লে যে মোৰ মাৰ গা ভাল নহয়, ডাক্তৰে মাক মাছ মাংস খুৱাবলৈ কৈছে, সেইবাবে মই ঘৰত এনেই থকাতকৈ মাছ ধৰি আছোঁ আৰু আমাৰ সম্প্ৰদায়ৰ মানুহে মাছ ধৰিয়েই ঘৰ চলাই আছে, গতিকে ময়ো কিনি অনাতকৈ নিজেই মাৰ বাবে মাছ ধৰোঁ। প্ৰিয় দৰ্শক, এইদৰেই কিছুদিনৰ ভিতৰতে সোণু আৰু সীমা দুয়োজনে এজনে আনজনক বহুত বেছি ভাল পাই পেলালে। এজনে আনজনক নেদেখাকৈ থাকিব নোৱাৰা হৈ পৰিল, এজনে আনজনৰ ফোন নাম্বাৰ ল'লে আৰু এইদৰেই কথা পাতি পাতি দুয়োৰে মাজত গভীৰ প্ৰেম আৰম্ভ হ'ল। সেই দলংখনত লগ হোৱাৰ উপৰিও সিহঁত দুয়োজনে আন ক'ৰবাতো লগ ধৰিবলৈ আৰম্ভ কৰিলে। কিন্তু ইচ্ছা কৰি প্ৰেম কোনেও বেছিদিন লুকুৱাই ৰাখিব নোৱাৰে। সীমাৰ ঘৰৰ মানুহে সোণু আৰু তাইৰ মাজত থকা প্ৰেমৰ সম্পৰ্কৰ কথা এদিন গম পালে। সীমা ধনী ঘৰৰ ছোৱালী আছিল, তাইৰ দেউতাক এজন নাম থকা ঠিকাদাৰ আৰু তাইৰ ককায়েকো বহুত ধনী আছিল। আচলতে সীমাহঁতৰ গাঁৱত দৰিদ্ৰ মানুহ নাছিল বুলিয়েই ক'ব পাৰি।
ইমান ধনী ঘরের ছোৱালী হয়ে এজন মাছমরিয়ার লরার লগত প্রেম করার বাবে সীমার দেউতাক আর ককায়েক খঙত কব নোৱাৰা হৈ পৰিল। এদিন সীমার ককায়েকে গুন্দা বাহিনী লৈ গৈ কুয়ানু নদীর দলঙত বরশী বাই থকা সনুর উপর আক্রমণ চলালে। সনুয়ে একো বুঝি পোৱা নাছিল তাক কিয় মারপিট করেছে সি জানিবলৈ বিচারিলত এজনে কলে যে নিজৰ স্থানত থাকিবি, সদায় যিমানৰ মানুহ সিমানত থাকিবি, ধনী ঘরৰ ছোৱালী দেখি প্রেমর নাটক কৰিবলৈ আহিছ, এইবাৰলৈ তোক এৰি দিছো, আকৌ যদি খেলি মেলি কৰ তেতিয়াহলে তোক মাৰি বস্তাত ভৰাই নদীত উটুৱাই দিম, কোনেও গমকে নাপাব। এইবোৰ কথা শুনি তাক কিয় মারপিট কৰা হল সেই কথা সনুয়ে ভালদৰেই বুজি পালে। তাৰ পিছত বহুদিন ধৰি সনুয়ে সেই দলংখনলৈ অহা বাদ দিলে। সীমাৰ অবিহনে সনুৰ খাওন শোৱন নোহোৱা হল, একেই অৱস্থা সীমাৰো হৈছিল। এদিন নেদেখিলেই হাহাকাৰ কৰা সনু আৰু সীমাই একেৰাহে বহুদিন ধৰি কথা পাতিবলৈও যেতিয়া নোপোৱা হল তেতিয়া সিহঁত দুয়োটা পাগলৰ দৰে হৈ পৰিল। 10-12 দিন যোৱাৰ পিছত সনু এদিন পুনৰ সেই দলংখনলৈ আহিল আৰু সেইদিনাই সি সীমাক পুনৰ লগ পালে আৰু পুনৰ সেইদিনাৰ পৰাই সিহঁত দুয়োটাই আগৰ দৰেই লগ ধৰিবলৈ আৰম্ভ কৰি দিলে। এদিন দলঙৰ কাষত বহি কথা পাতি থকাৰ সময়তে সীমাৰ ককায়েকে গুণ্ডা বাহিনী লৈ সিহঁতৰ ওচৰত উপস্থিত হল আৰু সনুৰ ওপৰত সকলো জঁপিয়াই পৰিল। সনুক ইমানেই মাৰধৰ কৰিছিল যে এটা সময়ত সি দলঙৰ পৰা নদীত জঁপিয়াই প্ৰাণ বচাবলৈ বাধ্য হৈ পৰিল। কিন্তু ইমান মারপিট করার পিছতো সীমা আর সনুয়ে ভালপোয়া বজায় রাখিছিল। সিহতে পুনৰ লগ হয়ে কথা পাতিবলৈ ললে। এদিন সীমা আর সনুয়ে এটা মন্দিরত বিয়াও পাতিলে। 7 জন্মলৈ একেলগে থাকিম বলি দুয়োজনে শপত ললে। কিন্তু সীমার ঘরের মানুহেতো কোনোপধ্যেই সেই কথা মানি লওয়াত নাছিল, যেহেতু সীমার ঘরখন ধনী আছিল। গতিকে টকা পয়সা খুৱাই সনুক চুরির কেসত ফসায় জেললৈ প্রেরণ করা হল। মিছা কেসত সনুক 3 মাহৰ বাবে জেলত বন্দী করা হল আর সনু জেলত থকার সময়তে সীমার ঘরের মানুহে সিহঁতৰ পছন্দৰ লৰা এটালৈ সীমাক বিয়া দিয়াৰ সিদ্ধান্ত ললে। আর উত্তর প্রদেশের বলরামপুর নামের জিলাখনৰ পঙ্কজ সিং নামের এজন যুবকৰ লগত সীমার বিয়া ঠিক করা হল। পঙ্কজ সিংও বহুত ধনী আছিল। খুব ধুমধামেরে সীমার ইচ্ছা অবিহনেই পঙ্কজলৈ তাইক বিয়া দিয়া হল। বিয়ার প্রথম নিশা অর্থাৎ ফুলসজ্জার নিশা যেতিয়া পঙ্কজ সিং আর সীমা কোঠাত প্রবেশ করেছিল তেতিয়া পঙ্কজে সীমাক সকলো সুখ দিম বলে প্রতিশ্রুতি দিছিল, যি বিচারে তাকেই দিম বলে কৈছিল। আর তেতিয়াই সীমায় পঙ্কজক সেই কথাবোৰ কৈছিল যে আজিয়েই প্রথম আর শেষ নিশা, আজি যি মন যায় মোৰ লগত আপুনি কৰিব পাৰে, মই সাজু আছো, কিন্তু কাইলৈ মোৰ মৃতদেহ মোৰ ঘৰত গৈ থৈ আহিবগৈ। ফুলসজ্জার নিশা পত্নীর মুখর পৰা এনে কথা শুনি পঙ্কজ সিংর প্রচন্ড খং উঠিছিল। পঙ্কজে কলে, তুমি পাগল হৈছা নেকি, লাখ লাখ টকা খরচ করে মই ইমান হেঁপাহত বিয়া পাতিছো আর তুমি এইবোৰ কি কথা কৈ আছা, তোমাক মই ইমান সোনকালে মৰিবলৈ দিম বলে ভাবিছা কিয়, তোমার অতীতত কি হৈছে সেইবোৰ মোৰ কোনো মতলব নাই, অতীত সকলোৰে থাকে, এতিয়া তুমি মোৰ পত্নী, গতিকে আবুল তাবুল বকি নাথাকিবা, তোমাক কেনেকৈ মোৰ লগত রাখিব লাগে মই জানো। তেতিয়া সীমায়ে কলে, আপুনি যি করে করক আর সদায়তো আপুনি মোৰ লগত ছাঁটোৰ দৰে লাগি নাথাকে, যিদিনাই মই অকলে থকার সুযোগ পাম সেইদিনাই মই আত্মহত্যা করিম। তেতিয়া পঙ্কজে পুনৰ খং কৰি কলে, আজি আমাৰ বাবে এটা বিশেষ দিন আর এই দিনটোত তুমি বারে বারে মৰিম মৰিম কিয় কৈ আছা, জীয়াই থাকিবলৈ ইমান মন নোহোৱা হোৱাৰ কাৰণ কি। তেতিয়া সীমায় কান্দি কান্দি আৰম্ভণিৰ পৰা শেষলৈকে সনু আৰু তাইৰ মাজত থকা গভীৰ প্ৰেমৰ কথা প্ৰকাশ কৰিলে। সীমা আৰু সনুয়ে যে মন্দিৰত বিয়াও পাতিছিল সেই কথাও পঙ্কজক কলে। সীমাৰ পৰা সকলো কথা শুনাৰ পিছত পঙ্কজ কোঠাটোৰ পৰা বাহিৰলৈ ওলাই আহিল আৰু কিছু সময়ৰ পিছত পঙ্কজ পুনৰ সীমা থকা কোঠাটোলৈ সোমাই গল আৰু পঙ্কজৰ পিছে পিছে সনুও গৈছিল। কোঠাটোত সোমাই সনুয়ে মাত লগালে, সীমা। সনুর মাতটো শুনি সীমা উচপ খাই উঠিল আর তারফালে চাই সীমা আচরিত হয়ে পড়িল। তাই সপোন দেখিছে নে সেয়া বাস্তব একোৱেই ভাবি পোৱা নাছিল। অবাক হৈ তাই পঙ্কজৰ ফালে চালে আর তেতিয়া পঙ্কজে কলে, এয়া তোমার সনু, এতিয়া তুমি নমৰিলেও হব। কৰ পৰা কি হল সীমায় একো বুজি পোৱা নাছিল। সনুক সাবটি ধৰি সীমায় জোৰ জোৰকৈ কান্দিবলৈ ধৰিলে আর সেই সময়তেই কোঠাটোলৈ আন কেইবাজনো লোক সোমাই আহিল আর সকলোৱে হাততালি বজায় সনু আর সীমাক শুভেচ্ছা জনালে। তাৰপিছত পঙ্কজে সীমাক সকলো কাহিনী কবলৈ ধৰিলে। পঙ্কজে কলে যে যিদিনা আমাৰ বিয়া আছিল সেইদিনাই সনুয়ে জেলৰ পৰা জামিন লাভ কৰিছিল আৰু সি যেতিয়া তোমাৰ মোৰ বিয়া বুলি গম পালে তেতিয়া মোৰ ঘৰৰ এড্ৰেছ উলিয়াই চিধাই সি মোৰ ঘৰত আহি উপস্থিত হল আৰু মোক দেখা পাই সনু বহুত আচৰিত হল আৰু ময়ো বহুত বেছি আচৰিত হলো, কারণ সনু আর ময় একেলগে ডি ফার্ম করেছিল, আমি দুয়ো ভাল বন্ধু। মই তেতিয়া ভাবিলো মইতো সনুক মোৰ বিয়ালৈ মতাই নাছিলো,
ই মোর বিয়া বলে কেনেক গম পালে। তারপিছত মই সনুক ভিতরলৈ লৈ আহিলো। কিন্তু সনুর মনত কোনো হাঁহি স্ফূর্তি নাছিল। সি বহুত উদাস হৈ থকা যেন দেখি মই কি হৈছে বলি সুধিলো। আর তেতিয়া সি মোক তোমালোক দুয়োৰে মাজত ঘটা সকলো কথা প্রকাশ করলে। এইবোৰ শুনি মই কি কৰো একো ভাবি পোৱা নাছিলো। মই মোৰ মা দেউতাক মাতি আনি সনু আৰু তোমাৰ লগত হোৱা সকলো কথা কৈ দিলো। সেই সময়ত সনুৰ হাতত এখন চিঠিও আছিল। সেই চিঠিখন মেলি চাই আমি বহুত ভয় খালো। প্রিয় দর্শক, সনু জেলত থকাৰ সময়ত সীমায় তার ঘৰলৈ প্ৰায়ে চিঠি লিখিছিল। অন্তিমখন চিঠিত সীমায় লিখিছিল যে আপুনি জেলত থকাৰ সময়তে মোক ঘৰৰ মানুহে বেলেগলৈ বিয়া দিবলৈ ওলাইছে। মা দেউতাৰ ওচৰত হাৰ মানি মই বিয়াত বহিবলৈ সাজু হৈছোঁ। কিন্তু বিয়াৰ পিছদিনাই মই আত্মহত্যা কৰিম, আমাৰ ভালপোৱাৰ শপত খাই কৈছোঁ। পংকজে সীমাক কলে যে তুমি লিখা সেই চিঠিখন সনুৰ হাতৰ পৰা লৈ পঢ়াৰ পিছত মোৰ মা দেউতা আৰু মই গভীৰভাৱে আলোচনাত বহিলোঁ। বহু সময় আলোচনা কৰাৰ পিছত আমি এটা প্ল্যানিং কৰিলোঁ যে বিয়া যেনেকৈ হ'বলগীয়া আছে হ'বলৈ দিয়া যাওক। এনেওতো সনু আৰু সীমাৰ বিয়া মন্দিৰত ইতিমধ্যেই হৈছে, গতিকে এতিয়া এইখন বিয়াৰ কোনো মহত্ব নাই। মই সীমাক বিয়া পাতি অনাৰ পিছতো যদি সীমাই সনুৰ কথাকে ভাবে তেন্তে সীমাক সনুৰ হাতত গতাই দিম। আৰু সেই প্ল্যানিং মতেই সকলো হ'ল। সীমায় যে সনুৰ বাহিৰে আন কাকোৱে মনত ঠাই দিব নোৱাৰে সেই কথা পংকজেও বুজি পালে আৰু সিহঁত দুয়োটাৰে পুনৰ মিলন হ'ল। পংকজৰ দেউতাক এজন প্ৰখ্যাত উকিল আছিল। তেওঁ সীমা আৰু সনুক কলে যে তোমালোকে অলপো ভয় নকৰিবা, এতিয়াৰে পৰা তোমালোকক কোনেও একো কৰিব নোৱাৰে, কিবা অসুবিধা পালেই আমাক জনাবা, আমি ব্যৱস্থা ল'ম। তাৰপিছত সকলো লোক ঘৰাঘৰি হ'ল। সনুৱে পংকজক কলে, বন্ধু, তোমাৰ এই উপকাৰ মই জীৱনত কেতিয়াও পাহৰিব নোৱাৰোঁ। তুমি নিজৰ সুখ নিজৰ মান সন্মানৰ কথা নাভাবি আমাক এটা নতুন জীৱন দিলা। তেতিয়া পংকজে সনুৰ পিঠিত ঢকিয়াই হাঁহি হাঁহি কলে, পাগল, যা, মই টকা দিম। দুয়োটাই এতিয়া হনিমুনৰ পৰা আহগৈ আৰু সীমাৰ দৰে এজনী ছোৱালী মোৰ বাবে চাই দিয়াটো তোৰ দায়িত্ব। প্ৰিয় দৰ্শক, এইটো কোনো কাল্পনিক কাহিনী নহয়। 2021 চনত এই ঘটনা সংঘটিত হৈছিল। আচলতে পংকজৰ দৰে ত্যাগ স্বীকাৰ কৰিব পৰা বন্ধু বিচাৰি পোৱাটো খুব কঠিন। পংকজৰ লগতে পংকজৰ মাক দেউতাকে সনু আৰু সীমাৰ পুনৰ মিলনত যি ভূমিকা ল'লে সেয়া সঁচাই প্ৰশংসনীয়। এনে ত্যাগ স্বীকাৰ কৰিব পৰা এনে মানসিকতাৰ মানুহ আজিৰ তাৰিখত পোৱাটো ভাগ্যৰ কথা। সনুৰ বন্ধু পংকজে লোৱা সিদ্ধান্ত আৰু পংকজৰ মাক দেউতাকৰ ভূমিকা সন্দৰ্ভত আপুনি কি ক'ব? লগতে উচ্চ নিজ জাতি ধৰ্ম বিচাৰ কৰি সঁচা প্ৰেমক ভৰিৰে মোহাৰি পেলোৱা সীমাৰ সেই ঘৰখন সন্দৰ্ভতো আপোনাৰ প্ৰতিক্ৰিয়া কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো যদি ভাল লাগিল তেন্তে এটা লাইক আৰু শ্বেয়াৰ নকৰাকৈও নাথাকিব। ধন্যবাদ।